কাপোৰৰ ব্যৱসায় মানে মেখেলা চাদৰৰ ব্যৱসায়টো কৰি মোৰ লাভ হৈছেনে যদি হৈছে কিমান টকা লাভ হৈছে কেনেকৈ লাভ হৈছে সকলোবোৰ মই আজিৰ ভিডিঅ'টোত ক'ম বুলি ভাবিছোঁ আপোনালোকক নমস্কাৰ আজি হৈছে বিশ্বকৰ্মা পূজা সকলোকে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু ৰ'দটো বৰ প্ৰখৰ ৰ'দ ওলাইছে আজি এনেকুৱা গৰম আজিকালি কিন্তু মাছ ৰাতিৰ পৰা ৰাতিপুৱালৈ মানে মাছ নিশাৰ পৰা ৰাতিপুৱালে ঠাণ্ডা লাগে ফেনখন চলাই থৈ দিওঁ নহয় ৰাতিপুৱা লাগে নাক চাক বন্ধ হৈ যায় ফেনখন মানুহ কমাব লগা হৈ যায় ঠাণ্ডা হ'লে বহুত বেছি গৰম হৈ যায় বিশ্বকৰ্মা পূজা বুলি এয়া গাড়ী আৰু মোৰ চাফাই হৈ আছে তথাপি ওপৰে ওপৰে অকণমান মই ধুই দিম বুলি ভাবিছো দুদিন আগত ভিতৰৰ বাহিৰে ধুনীয়াকে ধুলো বাৰু সেইটো কাৰণে চফাই হৈ আছে কিছু খালি স্কুটিখন অকনমান ধুব লাগিব লেতেৰা হৈ গৈছে হৈছে নে ধুই মোৰো ধুব লাগে আৰু লাহে লাহে অকনমান এনে আৰু ওপৰে ওপৰে আজি পাতিব নাই পূজা চূজা থাকিব আজি বিশ্বকৰ্মা পূজা পুলি এজোপা কৃষ্ণচূড়াৰ পুলি মই চন্দন দাক উপহাৰ হিচাপে দিব বিচাৰিছোঁ তেওঁলোকৰ ঘৰৰ যিটো কেম্পাছ তাত এজোপা গছপুলি নাই বহুত ৰ'দ হেনো সেইটো কাৰণে ইমান ধুনীয়া পুলি পুলিজোপা চাওকচোন দেখিছেনে এজোপা লৈ থওক ধুনীয়াকৈ বেৰ চেৰ দি ৰুই থৈ দিব থেংক ইউ চ' মাছ আৰু এই পুলিটো বহুত ভাল সোনকালে ডাঙৰ হয় আৰু সোনকালে ছায়াও দিয়ে আৰু ছায়াৰ কাৰণে বহুত বেছি ধুনীয়া মই এজোপা সন্মুখত ৰুইছোঁ কিন্তু মাটিখিনি দ হোৱাৰ কাৰণে ভালদৰে পুলিজোপা ডাঙৰ হোৱা নাই হ'লেও কিন্তু বহুত ধুনীয়া হ'ল দে বহুত কষ্ট কৰি মই ডাঙৰ কৰিছোঁ কাৰণ একদম মানে তলত পানী জমা হৈ থাকে মই পানী উঠা মাটি উঠাই উঠাই ওপৰত ৰুইছিলোঁ তথাপি আকৌ আমাৰ বাউণ্ডাৰীত মাটি পেলোৱাৰ কাৰণে লেভেলটো সমানে হৈ গ'ল তথাপি গছজোপা বাৰু অৱস্থাটো ভালে দেখিছোঁ ডাঙৰ হ'লেহে অকণমান ভাল হ'ব আৰু নহ'লে আমাৰ মানে বাউণ্ডাৰীটো একেবাৰে ছায়া তায়া একো নাই নতুনকে গছ গছনি ৰুইছো ডাঙৰ হ'বলৈ অলপ সময় লাগিব ধুনীয়াকে ধুই পখালি গাড়ীক এখন লাইন লাইন কৰি দিলো কস্তৰি চাইকেলো আছে ইয়াত এই দুখন চাওক খুব ধুনা চাকি বন্তি সুন্দৰভাৱে জ্বলোৱা হল আৰু আশা কৰিছো যাতে আগন্তুক বছৰটি খুব শুভ আৰু মংগলময়ৰে পাৰ হয় আৰু কস্তুৰী কি হল হেনো কি হল কি হল কোৱাচোন কোৱাচোন কি হ'ল চা কোৱা পলাইছে তাই লাজ পাই তাইৰ হেনো কি হ'ল ঢূপকাঠি এডাল হাতত লৈ আছিলে গালতে জ্বলাই পালে লগাই পালে তাই চা ক'ত লাগিলে চাওঁ এইফালে হা এইফালে চাওঁ চা এইফালে এইফালে ঘূৰাইফালে ঘূৰা এইটো বগা হৈ গ'ল ভাল হ'ব ভাল হ'ব মাহ প্ৰসাদ লৈ আনিলোঁ এতিয়া আমি তিনিওটাই এইয়া খাইছোঁ আৰু গাল জ্বলাজনীৰ লগত গা জ্বলি গল তোমাৰ ধূপৰ পৰা উম যেতিয়া ধূপ হাতত লয় তেতিয়া মানে জ্বলাই লয়ে আৰু যোৱা বছৰ লৈছিলে কিবা পাপা ঘৰ মানে আমাৰ পুৰণা ঘৰখনৰ কথা হৈছে সেইখন বোলে মনোজ ভাই ঘৰ আৰু এইখন বোলে কস্তৰি ঘ পাপা ঘৰ আপোনালোকে এইটো বস্তু খাই পাইছেনে মৌচুম্বী মৌচুম্বী টেঙা নাই বাৰু মৌচুমী টেঙা নাখায় বহুত মিঠা লাগে মানে মি টেঙাহে বুলি কয় কিন্তু মিঠাই খাবলৈ গেছ চিলিণ্ডাৰ এটা লয় হৈ গৈ ঘপককৈ কালি শেষ হৈ গ'ল সেইটো কাৰণে এতিয়া মানে বনামেলা কৰিবলৈ একো নাই জুই জ্বলাবলৈনো এই গৰমখনত কোনে জুই জ্বলাব যাও বিচাৰি আনো এটা চিলিণ্ডাৰ নেপালো অহাকালি পাম বুলি কৈছে এতিয়া কিনো কৰিম আৰু সেইকাৰণে হোটেল এখনত সোমালো কিবা এটা খাম বুলি ৰৈ আছো আৰু এনেকে অৰ্ডাৰ দি পেটটো ভৰাই সেইখন হোটেল চাওক আনচাৰ হোটেল নামটো কি চাওক না ধুনীয়া নাম দিছে যিয়ে নহওক বাৰু ভালে লাগিলে খাই ঘৰত বিশ্বকৰ্মা পূজা খাবলৈ আহিলেও আৰু তাই কত মানুহ নাই দেখোন তুমি ক্ষীৰ খাবা নে কি খাবা কোৱা খাবা নাই এইজনী একো বস্তুতে মানে অ খোৱা বোৱা কি যে হ'ব আহি গল আমাৰ পায়স আৰু মাহ প্ৰসাদ ইমান ইমান মাহ প্ৰসাদ দিছা খাবলৈ নোৱাৰিম বেছি হৈছে ইনভাইটিং মি ক'ত খাবলৈ লৈছে আৰু মই ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোকক কৈছিলোঁ যে কাপোৰ ব্যৱসায়টো কৰি কিমান টকা লাভ হৈছে লাভ হৈছেনে নাই কেনেকুৱা কি কথা বুলি আচলতে আমি যিমানবোৰ কাপোৰ বিক্ৰী কৰোঁ নাইণ্টি এইট পাৰ্চেণ্ট মানে হাতে বোৱা হালত বোৱা মাটি শালত বোৱা আমাৰ থলুৱা শিপিনীয়ে বোৱা আৰু এইবোৰ যিবোৰ দেখা পাই আছে এইবোৰ সকলো মিচিং চেট হয় এইবিলাক মিচিংযোৰা হয় আমাৰ গাঁৱৰ শিপিনীয়ে বোৱা মাটিশালত বোৱা হয় আৰু আমি যিমান পাৰোঁ চেষ্টা কৰোঁ কম দামত আপোনালোকক দিবলৈ আমি যিমান দামত কিনো একেবাৰে কম লাভত আপোনালোকক দিবলৈ চেষ্টা কৰোঁ আৰু ভাল বস্তু সদায় দিবলৈ চেষ্টা কৰোঁ কাৰণ ভাল বস্তু দিলেহে আগলৈও ভাল হৈ থাকিব নহয় জানো যদি বেয়া বস্তু এটা দি দিওঁ আপোনালোকক ঠগি তেতিয়াহ'লে ভৱিষ্যতলৈ আপোনালোকে যাতে বস্তু ল'ব কেতিয়াও নলয় সেইবাবে আমি সদায় চেষ্টা কৰোঁ ভাল বস্তু আৰু একেবাৰে কমত দিবলৈ তাৰপাছতে লাভৰ কথাটো ক'বলৈ গ'লে ঠিক ঠাকে চলি আছে বাৰিষা কিন্তু বহুত বেয়াকৈ গ'ল সময়খিনি কাৰণ বাৰিষা জানেই আপোনালোকে অসমৰ অৱস্থা কেনেকুৱা হৈছিল বানপানীৰ পৰা ধৰি একেবাৰে বহুত বেয়া আছিল আৰু বাৰিষাটো এনেও কাপোৰৰ ব্যৱসায় একেবাৰে ভালদৰে নচলে কাপোৰ বুলিয়ে নহয় যিকোনো ব্যৱসায় ভালদৰে বাৰিষা নচলে বহাগতে আৰম্ভ কৰিছিলোঁ বহাগত দুই এমাহ ভালদৰে চলিলে তাৰপিছত আকৌ বাৰিষা আহিল একেবাৰে ডাউন হৈ গ'ল এতিয়া লাহে লাহে অকণমান আকৌ ভাল পৰ্যায়লৈ আহিছে যিয়ে নহওক বাৰু চলি আছে ভালে কুশলে আৰু চাওঁ আগলৈ কি হয় বহুত কিবা কিবি ভাবিছোঁ বাৰু এতিয়া সেইবোৰ সপোন পূৰণ কৰিবলৈ পাৰোঁনে নোৱাৰোঁ নাজানো কিন্তু ঠিক ঠাকে চলি আছে চলি যাব পৰা যায় আৰু ঘৰ এখন যেনে তেনে